আজি মই যেটো মিঠাই ৰেচিপি আনিছো দেখিলে জিভাৰ পানী পৰাই দেখিবলৈ যিমান ধুনীয়া খাবলৈ সিমান সোৱাদ আৰু বনাবলৈ অতি সহজ তেন্তে বলক যাও আৰু এই মিঠাইটো কিন্তু চেনি একেবাৰে ব্যৱহাৰ কৰা নাই দেই মই বনাইছো মিঠাইটো খেজুৰটো প্ৰথমে ধুই লম ইয়াতে ধুলি লাগি থাকে নহয় সেইকাৰণে খেজুৰটো ধুই লোৱাৰ পাছত মই প্ৰায় 17টা খেজুৰ লৈছো আৰু খেজুৰৰ ভিতৰত যিবোৰ গুটি আছে গুটিবোৰ মই এনেকৈ এৰুৱাই দিছো গুটিবোৰ নাৰাখিব গুটিখিনিৰে গুটি ইয়াত উলিয়াই লোৱা হৈছে এয়া হৈছে গুটি এবোৰ আমাৰ কাপত নাই এইখিনি আমি পেলাই দিম এটা লৈছো কেইটামান বাদাম আপোনালোকে কাজু বাদামো ল'ব পাৰে আৰু এয়া হৈছে পপি সিডছ মই দেখুৱাই দিছো বাৰু পেকেটটো এয়া বজাৰত অনাহে পাব যিকোনো দোকানতে প্ৰতি সহজে পাবলৈ সহজ পোষ্ট বুলিও কয় আফু গুটি বুলিও কয় আৰু এইটো খাবলৈও যথেষ্ট ভাল আৰু মিঠাই এটা সৌন্দৰ্য আনে এয়া মই ওচৰৰ পৰা দেখুৱাই দিছো মই পপি সিডছ প্ৰায় 1 টেবুল চামুচ লৈছো বাদামখিনি মই সৰুকৈ গুটি লৈছো আৰু এখন পেনত এতিয়া মই ভাজি লম লগতে দিছো মগজ 1 টেবুল স্পুন লৈছো আমি ঘৰত ভাত খাওঁতে যি চামুচ ব্যৱহাৰ কৰো হেয়া চামুচে মই ব্যৱহাৰ কৰিছো এতিয়া বাদাম আৰু মগজখিনি আমি ৰোষ্ট কৰি লম ঠিক এনেকৈ আৰু আমি যেতিয়া গম কেতিয়া পাম আমাৰখিনি হোৱা বুলি জানেনে যেতিয়া মগজখিনি ফুটফুটকৈ ফুটিবলৈ ল'ব এয়া দেখিছেনে চিটিকি পৰিছে আপোনালোকৰ শব্দটো নিশ্চয় শুনিছে তাৰ মানে হৈ গৈছে এয়া চাওক মোৰ হাততে চিটিকি পৰিছে এইখিনিও আমি এতিয়া আঁতৰাই থৈ দিম এটা বেলেগ বাচনত একেখন পেনতে মই এতিয়া আফু গুটিখিনি হেকি ল'ম কিন্তু এইখিনি সময়ত ফ্লেমটো গেছৰ একদম মানে ল' কৰিব লাগিব ল' ফ্লেমত আমি পপি সিডছখিনি ৰোষ্ট কৰিব লাগিব সোণালী ৰং হোৱালৈকে আৰু এয়া হৈ গৈছে খুব সোনকালে হয় খুব বেছি 2-3 ছেকেণ্ড লাগে এইখিনি আমি এতিয়া আঁতৰাই পেলাই এটা বেলেগ বাচনত থৈ দিম পপি সিডছখিনি দেখাত ধুনীয়া লাগে খুব আৰু মোৰ চেনেলটো একেবাৰে নতুন অনুগ্ৰহে আপোনালোকে সাবস্ক্ৰাইব কৰিব বন্ধু-বান্ধৱক শ্বেয়াৰ কৰিব লাইক দিব আৰু কমেন্ট বক্সত কমত নিশ্চয় লিখিব এয়া চাওক আমাৰ হৈ গ'ল এইখিনি এতিয়া থৈ দিলো এতিয়া সেই একেখন পেনতে মই 1 টেবুল চামুচ গৰুৰ ঘিউ লৈছো ঘিউখিনি আমি গৰম হ'ব দিম এইখিনি ঘিউখিনি মই লৈ ললো আপোনালোকে কেৰাহীও ব্যৱহাৰ কৰিব পাৰে মই পেনে লৈছো মই ইয়াত বেছি সহজ পাওঁ আৰু এতিয়া যিখিনি খেজুৰ আমি গুটি গুচাই লৈছিলো সেই খেজুৰখিনি ইয়াত দি আৰু ভাজি লওঁ ফ্লেম মিডিয়াম লোত আছে খুব বেছি জোৰত নিদিব দিলে কি হ'ব মানে খেজুৰখিনি জ্বলি যোৱাৰ ভয় থাকিব খুব সোনকালে খেজুৰখিনি গলি যায় এয়া চাওক মই এইদৰে এইখিনি ভাজিছো আপোনালোকেও এনেদৰে বনাব অকমান হেতাখনেৰে হেচুকি দিব গলি যায় সোনকালে তথাপি অলপ সোনকালে হ'বৰ কাৰণে আৰু প্ৰথমতে অকমান হাই যদি ফ্লেম কৰেও পিছত কিন্তু ফ্লেমটো কমাই দিব এয়া মই খেজুৰখিনি ভাজিছো 2 পৰা 3-4 ছেকেণ্ডতে হৈ যায় যদি হাই ফ্লেমত বনায় কিন্তু হাই ফ্লেমত নবনাব পৰাপক্ষত জ্বলাৰ ভয় থাকে সেইকাৰণে মই মিডিয়াম লো ফ্লেমত বনাইছো আৰু মোক ইয়াত প্ৰায় 5 মিনিট লাগিছে এইখিনি হ'বলৈ কাৰণ অলপ গৰম হ'বলৈ সময় লাগে আৰু এয়া চাওক এনেকৈ মই হেতাখনেৰে বনাইছো আৰু এয়া ইতিমধ্যে হৈ গৈছে গৰম কেনেকৈ আমি জানেনে এই যে সাইডবোৰ এৰাই আহিছে নহয় কেৰাহীখন এৰাই দিব এৰি আহিব তাৰ মানে হৈছে এয়া চাওক তলত নাই থুপ খাই গৈছে গুটিখিনি তাৰ মানে আমাৰ খেজুৰখিনি সুন্দৰভাৱে ৰন্ধা হৈ গৈছে এতিয়া আমি খেজুৰখিনিও এটা বেলেগ পাত্ৰত উঠাই থৈ দিম এয়া চাওক লাগি ধৰে এনেকৈ এইখিনি সময়তে কিন্তু আমি মিহলাম মগজ আৰু বাদাম যিখিনি আমি কাটি থৈ দিছিলোঁ ভালদৰে খেজুৰখিনিৰ লগত মগজ আৰু বাদামখিনি মিহলাই ল'ম ফ্লেমটো একেবাৰে ল' কৰি দিছোঁ এটা চামুচখনেৰে অলপ কৰি দিওঁ মানে লিকতা হৈছেতো সেইকাৰণে গোটেইখিনি যাতে ভালদৰে মিশ্ৰণ হৈ যায় এয়া চাওক মই চামুচখন লৈ পেলাই গোটেইখিনি আকৌ এবাৰ আলখতে মিহলাই দিম ভালদৰে মিহলি হ'লে খাবলৈ ভাল লাগিব আৰু প্ৰত্যেকটো কামোৰতে যেতিয়া বাদাম আৰু মগজৰ সোৱাদ আহে তাৰ হেৰিটোৱে বেলেগ টেষ্টটো একদম বেলেগ লাগে এয়া চাওক মই ভালদৰে মিহলাই ল'লো আৰু এতিয়া এইখিনি প্ৰায় হৈ গ'ল এইখিনি আমি এতিয়া এটা পাত্ৰত আকৌ থৈ দিম এয়া হৈ গ'ল সম্পূৰ্ণৰূপে এটা পাত্ৰত থৈ দিম আৰু ঠাণ্ডা হ'বলৈ দিব লাগিব গৰমে একো কৰিব নোৱাৰো কাৰণ যথেষ্ট গৰম থাকে আছে আৰু আঠা যিহেতু গতিকে হাতে চুব নোৱাৰি হাতে চুব পৰা অৱস্থালৈ আমি ইয়াক ৰাখি দিম আৰু 1 ঘণ্টাৰ পাছত এয়া মই ভালদৰে
মিক্স কৰি ল'লোঁ ঠাণ্ডা হৈ গৈছে এতিয়া হাতেৰে চুব পাৰি সম্পূৰ্ণৰূপে ইয়াৰ হাতত মই ঘিউ লৈ লৈছোঁ আৰু হাত দুখনত ভালকৈ মই ঘিউখিনি সানি লৈছোঁ এতিয়া মই হাত ব্যৱহাৰ কৰিম চামুচত যিটো লাগি আছে এইখিনি আঁতৰাই লওঁ আৰু হাতেৰে এইদৰে ভালদৰে গুটিখিনি মই মুঠি লওঁ আলসত মুঠিব লাগিব খুব জোৰে জোৰে নহয় আমি যে আটা মুঠো তেনেকৈ নহয় একদম আলসত হাতত মাত্ৰ লৈ পেলাই জাষ্ট মানে বলটো হ'ব লাগে আৰু এয়া চাওক এইখিনি হৈ গ'ল এতিয়া আমি ল'ব লাগিব বাটাৰ পেপাৰ মই বাটাৰ পেপাৰখন লৈছোঁ ইয়াত ইচ্ছা কৰিলে আপোনালোকে ঘি সানি ল'ব পাৰে মই ঘি সনা নাই আৰু ইয়াত মই যিখিনি পপি ষ্টেজ আমি সেকি লৈছিলোঁ সেইখিনি আগতে ইয়াত লৈ ল'ম প্লেটখনত এইদৰে বহল কৰি দিম আৰু যিটো আমি খেজুৰৰ ৰোল বনাইছিলোঁ বল বনাইছিলোঁ সেইখিনি আমি এতিয়া ইয়াত এইদৰে হাতেৰে লৈ পেলাই লেটিয়াই দিম এয়া চাওক এইদৰে গোটেইখিনি খেজুৰৰ ৰোলটো পপি ষ্টেজখিনিৰ ওপৰত এইদৰে দি দিব দেখিবলৈ খুব ভাল লাগে আৰু খাওঁতেও মানে খুব মজা লাগে মানে দাঁতত যেতিয়া অকণমান লাগে সোৱাদো খুব বঢ়ায় দেখাটো খুব সুন্দৰ হয় আৰু দোকানত এনেকুৱা মিঠা আপোনালোকে নিশ্চয় দেখিছে এবাৰ ঘৰত বনাই চাব আৰু কেনেকুৱা পালে মোৰ ভিডিঅ'টো কমেণ্ট কৰি নিশ্চয় জনাব এয়া চাওক মই গোটেইখিনি পপি চিডছ লগাই ল'লোঁ এতিয়া আমি ল'ম বাটাৰ পেপাৰখন আৰু এই সময়খিনি আপোনালোকে কৰিব লাগিব কি আমি ৰোল কৰিব লাগিব ঠিক এইদৰে আৰু মই ভিডিঅ'টো একেবাৰে স্কিপ কৰা নাই এইখিনি সময়ত এয়া চাওক এইদৰে ৰোল কৰিব হাতেৰে এইদৰে টানি টানি আৰু টাইটকৈ এইদৰে ৰোল কৰি ল'ব এয়া চাওক আৰু হাতেৰে এনেকৈ দিব যাতে চাৰিওফালৰ পৰা বস্তুটো সমান হয় এইখিনি যদি আপোনালোকে ভালকৈ চাই লয় তেতিয়া ৰোল কৰিবলৈ একেবাৰে সহজ মই এতিয়া ওপৰতো হাতেৰে অকণমান চেপেটা কৰি দিছোঁ উল্টা ছাইডটো মই তেনেকৈ চেপেটা কৰি দিছোঁ ছাইডকেইটা এনেকৈ টেপ কৰি দিছোঁ যাতে সমান হয় তেতিয়া মিঠাইটো সমান জোখৰ হ'ব ৰোলটো নহ'লে এঠাই ওখ এঠাই চাপৰ আৰু খলা বমা টাইপৰ হ'ব গতিকে এনেকুৱা কৰিলে সমান হ'ব এতিয়া আমি এনেকৈ দুটা ছাইড মুটুকা মাৰি দি এইদৰে টেপ কৰি দিম এয়া চাওক আৰু এইখিনি আমি এঘণ্টাৰ কাৰণে ফ্ৰিজত থ'ম কমচে কম এঘণ্টা থ'বই লাগিব আৰু যদি পাৰে বেছি সময় থ'ব এয়া টাইটকৈ ছাইডকেইটা বান্ধি দিলোঁ আৰু এয়া মই এতিয়া ফ্ৰিজত এঘণ্টাৰ কাৰণে থৈ দিম এঘণ্টাৰ পাছত মই উলিয়াই আনিছোঁ আমাৰ খেজুৰ ৰোল একেবাৰে তৈয়াৰ খাব পাৰি এয়া চাওক আমাৰ খেজুৰ ৰোলটো হৈ গ'ল কাগজখন আঁতৰাই লওঁ ভালদৰে এয়া খেজুৰ ৰোল তৈয়াৰ এতিয়া আমি ৰোলটো কাটিম নিজৰ ইচ্ছামতে কাটক এইটো এটুকুৰা হৈ গ'ল অকণমান লিকতা হয় কিন্তু খাবলৈ বৰ সোৱাদ মই এইদৰে গোটেই খেজুৰ ৰোলটো পিচ পিচকৈ কাটি চাওক কি ধুনীয়া দেখি চাওকচোন বাৰু কেনেকুৱা সুন্দৰ নহয়নে আৰু মই এইদৰে আটাইকেইটা পিচ কাটি ল'লোঁ আৰু খাওঁ খাওঁ লাগিছে নিশ্চয় আপোনালোকৰ দেখি পেলাই আকৌ এটা নতুন ভিডিঅ' লৈ আহিম মোৰ এই ভিডিঅ'টো কেনে পালে জনাব আৰু ছাবস্ক্ৰাইব কৰিব দেই নাপাহৰিব তেন্তে আজিলৈ আহোঁ নমস্কাৰ